तो कल डायरेक्ट आने हालत पाली माट तो अक चेन्ज होते कारण डायरेक्ट ठंडा गरम लग गलो न माट तो चेन्ज होते कपड़ सपुर तेक मैं शुशिल बर्तमान ऊल गई इयरपोर्ट तो भिडिओ एडिटिंग आज भिडिओ तो अपलोड करम भाई अपलोड नक भिडिओ एडिटिंग हुआ ना तो जा ऊल कारण सजन रे पास तो आना ना कभी मुझे छोड़ के जाना ओ मेरे तू आशिक रहना ओ सजन रे पास तो आना ना कभी मुझे छोड़ के जाना ओ मेरे तू आशिक रहना ओ तू मेरा रोज कम लिटिल क्लोज तू मेरा रोज कम लिटिल क्लोज प्रधान आसो एयरपोर्ट तो एयरपोर्ट फ्लाइट में जाओ दे बाय दे बाय बाय लग पा आको मोर फ्लाइट आज जाओ मैं गई अमेरिका तो बाय बाय गाइस आको लग पा ओके गाइस तो बर्तमान आसो मैं एयरपोर्ट और आज मोर फ्लाइट आसे तो जाएसो आज कहते इंटरनेशनल ट्रिप कर तो सबके तो जाओ मैं हाँ बाय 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 आको लग पा वाह एक्टिंग कर रहा है दोनों हाथ से बाय बाय दे रही हो माने फिल्म फिल्म निचना गजब बेइज्जती तो भिनीर फ्लाइट आसे चारिटा बजा और एकदम साढ़े चारिटा बजे तो साढ़े तीन बजे से तो भिनी ऊल गल तो भिनीक भिडिओ कल गलो तो भिनी तो भिनी पासपोर्ट भिजा देखा एदिन मो जाम दक ना जाओ एबार ना जाओ आरबार जाम दक और यह जगह हल जो मैं हर्स हर्स कर मानुबूरे तो सभी मानु आते रखे तो सही है यार मैं इतने आँ सत मान तो सही है सीटा एयरपोर्ट तो तैनक अलग चेन्ज हो बार जा निदे निकी के लिए कब लगे फिजू अफिशियल आई तो ये जा निदे बोले दे यार सही है तो गाइस इतने डांगर डांगर फेन लगा दी मैं भाई फेन खुली लै जाए मैं भाई आम घर लगे दीम कटे जेहर बताइब इन डांगर डांगर फेन देखा पाओ भाई साफ पाती जेहर तो मोर आज मारूफ मारूफ और मैं आज गई दुबई कम टू हाबी कम टू दुबई तो मारूफ और मैं दुबई जाइस दुबई आम चार दस फ्लैट आज आम उड़ी उड़ी जाम दुबई तो मारूफ मोर इतने भिडियो लगा खोज कर जहाँ रात कटे वही एक साथ पले हाला चल भाग चले कहीं जहाँ रात कट छोटू गैंग किधर चल ली किधर चली छोटू गैंग तो जेमिक ना सो गया इसलिए मैं डिंकी अंदर खुश करी खुश करी दुबई जाए से खुश करी खुश करी दुबई जाए से बाय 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 चलिए दुबई जा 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 इसलिए प्लेन आसे आगे रखी से चार नम्बर प्लेटफर्म रखी से जा ट्रेन निकी प्लेटफर्म रखी से रणवीत रखी से रणवीत डि ओवान एपेक मैं जार जार मैं बोर्डिंग पास थके चेक इन करी दिल्ली कहाँ कहाँ कार प्लेन है चला दिल्ली चले जाते तो ठीक है भर सोमा निदे डि टू और एयरपोर्टर धीना धीना यार होस्टेस देखिए भल लगे एंड इतनी खूबसूरत लड़किया यार यार हस्ते यार हस्ते सो यार ভাল পাইলো নেকি মই বম মজা লাগে ব্যাগ চেক লৈ কাৰণে ইয়ন্তে জাগে জাস নামিল থাকি ইয়ন্তে জাস নামিল আৰু নামি কাৰণে এদান ঘৰে ঘৰে যাব কি দিনা দিনা আপিয়া আৰে ফেলে গুটে চেক ইন ক্লোজ হৈছে এদান দিনা দিনা আহে তা খুমাব নিদব কিন্তু তা হুমে আছে কেবা হুমে আছে নাজনু নাজনু নাই ইয়াৰ বৰ কথা নাজনু মই ট্ৰেইনৰ বিষয়ে জানো কাৰণ মই ট্ৰেইনে দি গৈছো ন দিল্লী চেন্নাই গৈছো তো ট্ৰেইনৰ কথা জানো কিন্তু প্লেনৰ কথা নাজানো
तो वर्तमान में इंटरनेशनल ट्रिप करी घर जाइबालो आ एकदम इन्होंने वक्त बदल दिया, जज्बात बदल दिए, जिंदगी बदल दी। डायरेक्ट गुवाहाटी आरो एफले मुख लबाक लेगी आइसी मानुमाखा लबाक आइसी एते बोइये सबे। तो डायरेक्ट माने इंटरनेशनल ट्रिप करी डायरेक्ट लैंड करलो मय डायरेक्ट अमेरिका पर आते एते लॉन्च हो। तो एदन बदन सब पार्किंग हो तार उमर के ने की ओडी सुडी लेछ ना तो सही है तो हाले छि ले ओ बाइटन तेदन उलाइ जाबा डायरेक्ट ना हो जाय बाइटन गुसि जाबो यार परा आरो आमी गुसि जा चिलर पार्टी गला बोइये से ते जाबा जाबा बाय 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 आको लक कम आको कितिया बा लक कम। तो बाइटे आइसिल बाइटीर हस्बैंड थ वगैरह ने यात थ गुसि जा तो सही है एदन बाइटन उलाइ जाबा एबेल मारो फसे मो की बस हां की बस की बस मैं মানে কেসে প্রথম বার বলছেন কি ছিল বাবু বলে বাবু এত কয় রিটার্ন ঘুরি আইলি মানে এতেনে যাই এতেনে মানে বাকি বাস ব্লক করে তখন মুটু কর বাকি বাস ব্লক আর খাতি বাস কি বলে এ জারে করব গিয়েছিল ইন্টারন্যাশনাল ট্রিপ করব গিয়েছিল তো তারও ইমান দুনিয়া গায় গেল। তো তাকে কইছে আম্মা আমার ড্রাইভার করে হারামি আমার ড্রাইভার করে আই নি আই ড্রাইভার করবা ওই ইয়া ড্রাইভার আছে আমার আম্মার মই গছিল এরি আমি কইল ইন্টারন্যাশনাল ট্রিপ করে এলো তো কেন লাগে ইন্টারন্যাশনাল ট্রিপ করে এলো ভালো লাগছে না তো কাতে ইন্টারন্যাশনাল গেলো আর ভাই গেলো ইমান দুলি লাগে নি ইমান দুলি লাগে না। তো তাকে মিশা করা গেছিল আমি গেছিল ভিনিক লব গেলে ভিনিক খাব গেলে আইছিল। তো তাকে এখন আমার গাড়ি খান কয় দিয়েছে কম নাবাও। তো আমার ময়দান ব্লগ বানাই বানাই যাইছো আমাকে ইউটিউব চ্যানেলটা খুলে দিবা লাগবে ব্লগ বানাবার কারণে কি কয়া কলাক্ষেত্র আহিবি ও নহয় নহয় কলাক্ষেত্র নয় এয়ারপোর্টে যাইছো সায়েন্স মিউজিয়াম ও সায়েন্স মিউজিয়ামে দেখছো ও ও মা সায়েন্স মিউজিয়ামে দেখছো সায়েন্স মিউজিয়ামে হলুমান্ত দেখা হয়েছে বলে ই মানুষগুলো হলুমান্তরে বানাই দিয়েছে দেখ তেটেকা। তো এই মিউজিয়ামত অকনমান ক্রিয়েট করা হয়েছে পার্কর নিচিনা ও সঁচাকে মাংকি আছে গছত মই ভাবছো মানুষগুলো মাংকি বলে বল নি করবো ঠিকই আছে বেয়া নহয় মজা কাতে এই বাস্তুতে গল মাত্র এই বাস্তুতে গল এই বাসটো এইটো বাসেরে মানে মানুহগিলাক মানে প্লেনলৈকে লৈ যোৱা হয় আৰু এটা ট্ৰাক এটা ট্ৰাক নহয় এটা মানে ট্ৰেক্টৰ নিচিনা এটা বস্তু আছিলে তাতে লাগেজ লৈ যায় যে সেইবোৰ এটা গ'ল মানুহৰ লগত এইটো কেমেৰাত দেখুওৱা নহ'ল বাৰু। তো তাকে বুজিছা বুজিছা তোমালোকে তোমালোকে বুজিছা ন মই কি ক'ব বিচাৰিছোঁ। তো আমাৰ গাড়ীটো আগত আছে তো ইয়াৰ পৰা খোজকাঢ়ি খোজকাঢ়ি গৈছোঁ গাড়ীটোলৈকে। তো গাড়ীত উঠিম আৰু দীপৰ বিল হৈ কাৰণে যাম তাৰে অকণমান ঠাণ্ডা পৰিব হয় ন প্লেনেটো ঠিকেনে তাতে বহি আছে মাহঁতে আৰু ইয়াতে আহিলোঁ আমি এই লাইটটো মানে তাত জ্বলছে জ্বলি এই লাইটটো ঠিক কৰিব আহিছিলোঁ ইয়াৰ পৰা দেখা যাব না প্লেন চিলেন চাওঁ ৰবা এক ঝালাক দেখকে আছে তো সেইটো আছিলে এয়াৰপোৰ্ট দে দেখা নাপো ভাবছিলো দেখা পাবো এটা পিলে নুড়ি গেলে ভাল আছিল ও আচ্ছা বার হইতো এই আজি এটা বহুত দিন হল তেনালে না বহুত দিন পরা করে দিয়েছে এই তো গাইস আমি এতে রুকি আছো প্লেন সাবাক লাগি চলো প্লেন চলে গেল আমার ডেভেলপ করা যাবে বর্তমান আমি আছো দীপৰ বিল আৰু ইয়াতে অকণমান টাইম ৰখিলোঁ ইয়াতে পাৰ্কৰ নিচিনা এটা বনাই থৈ দিছে অৱশ্যে এইটো দীপৰ বিল ইংলিছ মে নেই বলেংগে হাম তো ইয়াৰ পৰা কিছু পাৰ্ক কি তাৰ বনা কে ৰখা হে হয় নাই ভণ্টি। তো ইয়াতে ওপৰত কিবা পানী টেংকি হেন আছে তাতে যাব পাৰি আৰু তাতে যাই কাৰণে তোমালোকক দীপৰ বিলৰ নাজাৰা দেখাছোঁ আৰু দীপৰ বিলৰ এটা কথা তোমালোকে গম পোৱা নে ইয়াতে বহুত প্ৰজাতিৰ চৰাই আহে কিন্তু 2022 বৰ্ষত কি হৈছিল মাত্ৰ 206টা প্ৰজাতিৰ চৰাইহে আহিছিলে জানি ওপৰত যাবি বলা ওপৰত বলা চাই তো জানা আমি ওপৰৰ পৰা ভিউটো দেখা আছো তোমালোকে কেনে লাগিছে ওপৰৰ ভিউটো কাতে যে ন তো পোৱালিকেইটা আহিছে ওপৰত এইফালে মানে ডিম্পি আছে আৰু বাকী এইফালে ছানছেট হৈ আছে কিন্তু ছান গায়ব
তো ইয়াতে গধূলি মানুহগিলা আহে আহি ইয়াতে বহে আৰু ইয়াতে বৰ্তত লিখা আছে ধুনীয়াকৈ কি কি মানে প্ৰজাতিৰ চৰাইবোৰ আহে ইয়াতে এটা আহি আপোনালোকে গধূলি সময়ত আহিব পাৰে পোৱালি ছোৱালী থাকিলে আজিৰ ভিডিঅ'টো ইয়াতে শেষ হৈছে যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিবা যদি মোৰ চেনেলটো নতুন হয় তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবা আকৌ লগ পাম নতুন ভিডিঅ' নতুন কণ্টেণ্ট লগাই আনি বাই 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 দীপৰ বিলৰ পৰা বাই বাই এইবাৰ লাষ্ট টাইম ভিউটো চাই লোৱা তো এনেকুৱা ধৰণৰ ভিউ হয় কাতে জেহেৰ চলো তো ইয়াতে এটা চেলফি কৰ্ণাৰ এটা বনাই দিছে চাইয়ে মুখখন সোমাই দিয়া এই ডিম্পিৰ মুখটো সোমাই দিয়া ডিম্পিৰ মুখটো সোমাই কাৰণে ফটো তুলিছা মই ফটো তুলিছা ইয়াতে এটা শগুণ আছে এইটো এটা শগুণ এইটো এটা শগুণ ঠিকে আছে মজা মিলি গৈছি শগুণ শগুণ মিলি গৈছি তাৰপিছত তাতে মুখখন সোমাই দিয়া আৰু ফটো এটা মাৰিলে তোমাৰ মুখখন সোমাই দিয়ালে তো ইয়াতে ইয়াতে লিখা চাই লাভ দীপৰ বিল আৰু হাতী হাও হাতী দেখোন হাও দিয়া ফটো মাৰিছোঁ দিয়া ৰখি আছে সি উৎপাত